মা মই আপোনাক কৈছো নহয় মই যাম কিন্তু আপুনি পাৰিলে অংকিতক মুক নিবলৈ পঠিয়াওক মই নিবিচাৰো মই যোৱাৰ পিছত সেইখন ঘৰত আৰু মোৰ কাৰণে শান্তি হোৱাটো বিয়নি মই তাক বুজাম দিওক এতিয়া তাই মনটো একেবাৰে বেয়া হৈ আছে এতিয়া বুজায়ো লাভ নাই কেইদিনমানৰ পাছত চাগে তাই নিজে ঘৰলৈ যাম বুলি ক'ব আপুনি তাইক বুজাই বঢ়াই পঠাব দেই নিশ্চয় মাত্ৰ এটাহে অনুৰোধ দুইখন ঘৰ যদি শান্তিত থাকে তেনেহ'লে মোৰ ক'বলগীয়া একো নাই কিন্তু শান্তিত থকাতকৈ মোৰ বোধেৰে আঁতৰে আঁতৰে থাকিলেই বেছি ভাল হ'ব নেকি এবাৰ বিয়া হোৱাৰ পাছত এনেকৈ এটা সম্বন্ধৰ পৰা আঁতৰি আঁতৰি থাকিব পাৰে জানো এয়া কেতিয়াও সম্ভৱ নহয় আৰু মই থাকোঁতে এনেকুৱা হ'বলৈ কেতিয়াও নিদিওঁ ঠিক আছে বাৰু আপুনি এতিয়া যাওক আমি তাইক বুজাম ঠিক আছে যাব আহিছোঁ বাৰু আকৌ মাটি পঠালা যে নাই আমি উলুবাৰী অফিচৰ পৰা আহোগে নেকি অঁ প্ৰথমতে তালৈকে যাওঁ তাৰপিছত বেলেগ কাম চাম ছাৰ অংকিতকো লৈ লওঁ নহ'লে লগত তাক নালাগে নেকি তাৰ মনটো বেয়া কুহি ঘৰলৈ আহিলে নেকি অপৰ্ণা গৈছিল নাহো বুলি ক'লে এইমাত্ৰ ফোন কৰি মোক ক'লে অংকিত গ'লেহে হেনো আহিব ছাৰ আপুনি কথাবোৰ যেনেকৈ ভাবিছে তেনেকৈ হৈ গৈছে সেইটোৱে ভাল লাগিছে কথাবোৰ ভবামতে হৈছে এতিয়া আৰু পাছৰ কথাখিনি প্লেন কৰক আৰু বলা দেই নকৰো বলক ছাৰ দাদা আহি পালি অ পালোহি বহুত দেৰি হ'ল নেকি তোৰ ৰৈ থকা নাই হোৱা উঠ বল হ'লে চালি আছনে কুহি কুহি বচোন বচোন কথা আছে তোৰ লগত কথা আছে হেৰি মানে ৰাজীৱদা অংকিতক লগ কৰিবলৈ গৈছিলে অংকিতে ৰাজীৱদাক বহুত বেছি বেয়া ব্যৱহাৰ কৰিলে মই বিশ্বাস কৰিব পৰা নাই যে অংকিত ইমান বেয়া হৈ গ'লনে আৰে যিটো ল'ৰা ইমান অমায়িক ভদ্ৰ সহজ সৰল আছিল সেইটো ল'ৰা যে ইমান কম সময়ৰ ভিতৰত এনেকুৱা কেনেকৈ হ'ব পাৰে মানে কি হ'ল মই কিবা এটা কৈ আছো এনেকৈ চাই আছো যে আৰে মই সঁচাকৈ কৈ আছো চা সি এনেকৈ সলনি হ'ব বুলি মই কেতিয়াও ভবা নাছিলো সি আগৰ পৰা ভাল ল'ৰা আছিল নে ভাল ল'ৰাৰ অভিনয় কৰি আছিল মই মানে মোৰ সন্দেহ হৈ গৈছে এতিয়া সি ৰাজীৱদাক বেয়াকে কওঁতে এবাৰো নাভাবিলে যে কি হ'ল এনেকে চাই আছো যে কিবা এটাতো ক ছাৰ আপুনি
কলিতা চা আপুনি তো ডিব্ৰুগড় গৈছিল, আহিলে নে? গৈছিলোঁ, কিন্তু এইফালৰ পৰা ডক্টৰে মোক ফোন কৰি ক'লে বোলে তেওঁ কথাবিলাক মোক ক'ব, সেইকাৰণে গুচি আহিলোঁ। এই ডক্টৰ বোলা মানুহজনে কথাবোৰ কম বুলি কৈছে নেকি? কম বুলিতো কৈছে, এতিয়া ক'লেহে গম পাম আৰু। এইবাৰ মোৰ এনেকুৱা লাগিছে যেন ৰহস্যৰ উদঘাটন হ'ব। তাকে ছাৰ, হ'লেই হ'ল আৰু। কি হ'ল, কি চাই আছ? মোৰ বিয়াৰ বাবে তোৰ দুখ লাগিছে ন? নাই নাই লগা। তই মোক নক'লেও তোক দেখি মই গম পাইছো নহয়, তই মোৰ বিয়া ঠিক হোৱাৰ বাবে এনেকে দুখত আছ ন? মোৰ লগত ধেমালিও নকৰা হৈছ, মোক তই ইমান ভাল পাও নে? মই বিয়া হৈ গ'লো, তোক কেতিয়াও অকলশৰীয়া হৈ থাকিবলৈ নিদিওঁ, তোলৈ মই সদায় ফোন কৰিম, তোৰ লগত সদায় কথা পাতিম দাদা। পাগলীজনী, তই গমেই পোৱা নাই মোৰ কি কাৰণে দুখ লাগিছে। মই এইবোৰ কথা তোক ক'ব নোৱাৰোঁ ভণ্টি। বহুত বেছি বিশ্বাস কৰিছিলি ন তাক? এতিয়া চা কি কৰিলেহি। সেইকাৰণে মানুহে মানে খোজ দিওঁতে ভাবি চিন্তি খোজ দিব লাগে ন? মোৰ ভুল হৈ গ'ল। হ'ব দে, মানে ময়ো নিজেই তাৰ লগত কথা পাতিম বুলি ভাবিয়ে আছিলোঁ। চা এতিয়া যদি মই তাৰ লগত কথা পাতিলোৱে, কিন্তু পাতিম কি? সি যদি ৰাজীৱ দাৰ নিচিনাকে মোকো বেয়া ব্যৱহাৰ কৰি দিয়ে। অঁ ঠিক আছে, সি মোক বেয়া ব্যৱহাৰ কৰিলেও মই তোৰ কাৰণে সেইখিনি সহ্য কৰি ল'ম, কিন্তু সি বুজি পাব নে নাই কথাটো? তই বহুত ভাল ল'ৰা অ গোসাঁই, মই তোক কিয় বুজি নাপালো? তই সকলো সময়তে কেৱল মোৰ জীৱনটোৰ কথাকে ভাবি থাক, তই চাগে নিজৰ জীৱনটোৰ কথাও এনেকৈ নাভাব। হ'ব দে, মোৰ কথা তোৰ প্ৰব্লেমবোৰ প্ৰথমতে ঠিক কৰিব লাগে। মই তোক কিয় বুজি নাপালো? আৰে কি মানে, হ'ব দে, মইতো আছোঁ ন, তই কান্দিছ কিয়? ধেই আৰে, ঐ তই কেঁচুৱা নেকি হা? ঠিক আছে, হ'ব দিয়া, মই জল্দি যাম বাৰু। হ'ব দিয়া ভণ্টা, মই এতিয়া অফিচত আছোঁ নহয়, পিছত ফোন কৰি আছোঁ। হ'ব ছাৰ। অ দত্ত, মই আপোনাৰ কথাকে ভাবি আছিলোঁ, বহক ৰাজীৱ বহা। মই আপোনাক ধন্যবাদ দিব বিচাৰিছোঁ, অৱশেষত হাইঠা মাটিত পৰিল। মই জানো দত্ত, এদিন যে আপুনি মোৰ কথা মানি ল'ব সেই কথা মই ভালকৈ জানো। মানুহে যে কয় সত্যৰ সদায় জয় বুলি, এটা কথা আপুনিতো জানেই, হাজাৰ চেষ্টা কৰিলেও মিছা কথা এটাক বেছিদিন লুকুৱাই ৰাখিব নোৱাৰি। আৰু আপুনি যদি মোক কথাবোৰ কয়েই, তেতিয়াহ'লে মইতো মিছামিচি ডিব্ৰুগড়লৈ গ'লোঁ, আপুনি কথাবোৰ ইয়াতে মোক কৈ দিয়া হ'লে হয়। বাৰু আপুনি এতিয়া কথাবোৰ এফালৰ পৰা মোক কৈ যাওক, ছোৱালীজনী কেনেকৈ পালে, ক'ত পালে, কৈ যাওক কৈ যাওক। মানে ছাৰ, আহি পালা তুমি? অঁ আহিলোঁ, কিন্তু কুঁহি নাহিল, কুঁহিক বহুত লগ ধৰিছিলোঁ, কৈছে যে তুমি নোযোৱালৈকে তাই নাহে। হয় নেকি? অঁ। দত্ত আপুনি কান্দিছে কি? কি হৈছিল কথাবোৰ কৈ যাওক। খুৰা, একো হোৱা নাই, মই আপোনাক সকলো ক'ম, সকলো কথাই মই আপোনাক ক'ম, কিন্তু আপুনি মোৰ কথাবোৰ গোপনে ৰাখিব পাৰিবনে?
মই কোৱা কথাখিনি যাতে আপুনি কাকো নকয়। হ'ব, আপুনি কথাবোৰ কওক। পৰি মোৰ ছোৱালী নহয়, তাইক মই ডাক্তৰ বেজবৰুৱাৰ লগত কথা পাতি বিজন বৰুৱাৰ পৰা কিনি আনিছিলো। ঠিক আছে, এতিয়া আপুনি মোৰ আগত যিখিনি কথা ক'লে একেখিনি কথা বৰাৰ আগতো ক'ব, তেখেতে ষ্টেটমেণ্টটো লিখি ল'ব। কিন্তু ছাৰ আপুনি এইবিলাক কি কৈছে? থানাৰ এইটো কৰ্তব্য, আপুনি কোৱা কথাবোৰ লিখিতভাৱে লিখি ৰাখিবই লাগিব। আপুনি চিন্তা কৰিব নালাগে, মাত্ৰ এতিয়া আপুনি মোক যিখিনি কথা ক'লে পাছতো সেই একেখিনি কথাৰ মিল যাতে থাকে, আৰু আপুনি কোৱা কথাবোৰৰ ওপৰতো তদন্ত হ'ব। ছাৰ এইবিলাক কথা কোৱাৰ পাছত মোৰ ছোৱালীজনী মোৰ হৈ থাকিবনে? মই আপোনাক কথা দিছোঁ, আপোনাৰ ছোৱালীজনী আপোনাৰ হৈ আছিল আৰু আপোনাৰ হৈয়ে থাকিব। সেই কথাটো মই আপোনাক বহুবাৰ কৈছোঁ, এটা কথাকে আৰু কিমানবাৰ ক'ম। এখন চাওক, এখন বিজন বৰুৱাই লিখি দিয়া কাগজ। আজিৰ পৰা 25-26 বছৰ আগতে বিজন বৰুৱাই এখন লিখি দিছে মোক যে সেই ছোৱালীজনী তেওঁ মোক একেবাৰে দি দিছে। ৰঙাগুৰা হস্পিটেলত আছিল, ইয়াত তেওঁ স্পষ্টকৈ লিখিছে যে ভৱিষ্যতে কোনোদিনে তেওঁ এই ছোৱালীজনী আকৌ নিজৰ বুলি দাবী নকৰে। আচ্ছা, তাৰমানে আপোনাৰ লগত এগ্ৰিমেণ্টটো এনেকৈয়ে আছিল? হয়। বঢ়িয়া, এইখন মোৰ কামত আহিব। এতিয়া আপুনিয়ে কওকচোন, মই কিবা ভুল কৰিছোঁ নেকি? মইতো আইনীভাৱে একো ভুল কৰা নাই, যি কৰিছোঁ মই সকলো লিগেলিয়ে কৰিছোঁ। কুঁহিক তুমি বেয়া পাব নালাগে, তাই কোৱা কথাখিনি হয়। এনেকুৱা পৰিস্থিতিত তুমি নিজেই কুঁহিৰ ওচৰলৈ যাব লাগিছিল। তুমি নোযোৱাৰ কাৰণে তাই আচৰিতো হৈছে আৰু বেয়াও পাইছে। মই আকৌ ঘৰখনলৈ শান্তিৰ পৰিৱেশ এটা আহক বুলিয়েই চেষ্টা কৰি চালোঁ, কিন্তু তাৰমানে কুঁহিয়ে তোমাক অপমান কৰিলে? কুঁহিয়ে মোক কিয় অপমান কৰিব? তুমি ইয়াৰ পৰা গৈ কুঁহিক আকৌ ঘৰলৈ উভতাই আনিব খুজিছা, কিন্তু কুঁহি আহিব খোজা নাই, সেয়া জানো তাই অপমান কৰা নাই? তুমি কথাবোৰ কিয় বেলেগকৈ ভাবিছা বাবা? এবাৰ তুমি তাইৰ ঠাইত থিয় হৈ চোৱাচোন। কুঁহি তোমালৈ বিয়া হৈ আহিছে, কুঁহিয়ে কাৰ ভৰসাত প্ৰথমে এইখন ঘৰলৈ উভতি আহিব সেইটো ভাবি চাইছা জানো? তুমি যদি মোৰ লগতে গ'লাহেঁতেন তেতিয়াহ'লে কুঁহি নিশ্চয় উভতি আহিলেহেঁতেন। তুমি তাইতকৈ সম্বন্ধ আৰু বয়সত ডাঙৰ, তোমাৰ কথাকেইটা আৰু তোমাৰ অনুৰোধ তাই ৰক্ষা কৰিব লাগিছিল, সেইটো কি তাইৰ দায়িত্ব নহয়? হ'ব, তুমি চাহ খোৱা। ছাৰ, মই এটা কথা বুজি পোৱা নাই, পৰি মোৰ ভণ্টি নহয় কেনেকৈ? তাই যিদিনা জন্ম হৈছিলে মোৰ মনত আছে, মই তেতিয়া ডিব্ৰুগড়তে থাকোঁ। মই মা আৰু দেউতাৰ লগত গুৱাহাটীলৈ আহিছিলোঁ। আমাৰ ঘৰলৈ ভণ্টি এজনী আহিছে বুলি জানি যে কিমান যে আনন্দ! এতিয়া সেই এতিয়া এইবোৰ এগ্ৰিমেণ্ট দেখি মোৰ বিশ্বাসেই হোৱা নাই যে এইবোৰ মই কি শুনি আছোঁ। আচলতে দত্ত, ময়ো কথাবোৰ ভালদৰে বুজা নাই, অলপ খেলিমেলি হৈছে। কি হৈছিল কওকচোন দত্ত। ছাৰ, ঘটনাটো মানে এনেকুৱা, আমাৰ বিয়াৰ বহু বছৰৰ পিছলৈকে আমাৰ কোনো সন্তান হোৱা নাছিল। প্ৰথমতে কথাবিলাক ঠিকেই গৈ আছিল, বিয়াৰ পিছত লাহে লাহে মানুহবিলাকে কোৱা কুই কৰিবলৈ ধৰিলে আমি সংসাৰখন বঢ়াব লাগে। কিন্তু কি কৰিব, কিমান ডাক্তৰী চিকিৎসা, বেজ বেজালি, কিমান কত তাবিজ মাদুলি এইবিলাক পিন্ধায়ো একো ফল নাপালো। কোনোবাবাৰ মোৰ পৰিবাৰ সন্তান সম্ভৱা হয় যদিও সন্তানটো জয়াৰুৰ ভিতৰতে থিতাপি নলয়। প্ৰতিবাৰে যেন বিফল হৈ আমি হতাশ হৈ পৰোঁ। যিমানে দেৰি হয় সিমানে মানুহে আমাক প্ৰশ্ন কৰে আমাৰ সংসাৰ আগবাঢ়িছেনে নাই।
মানুহবিলাকৰ প্ৰশ্ন শুনি শুনি মোৰ এনেকুৱা লগা হ'ল কিবা এটা যেন মই ডাঙৰ অপৰাধ কৰিছোঁ। পৃথিৱীখনত যেন মোৰ জীয়াই থকাৰ কোনো অধিকাৰেই নাই। কি সমস্যা হৈ আছে কোনো মানুহে বুজি নাপায়। যি মন যায় মোৰ সংসাৰখনক লৈ প্ৰশ্ন কৰে। একেবাৰে নিৰাশ হৈ পৰিছিলোঁ।